ঐতিহ্যময় চান্দুবীৰ বাকৰিত আজিৰে পৰা আৰম্ভণি হ'ল চান্দুবী মহোৎসৱৰ। ৰাভা জনজাতীয় কৃষ্টি সমাহাৰেৰে উজ্বলি উঠিল চান্দুবীৰ বাকৰি। চান্দুবীৰ বাকৰিত বিগত 13 বছৰ ধৰি এনেদৰেই উদযাপিত হৈ আহিছে চান্দুবী মহোৎসৱ। সোমবাৰে স্থানীয় বিধায়ক হেমাংগ ঠাকুৰীয়াই শুভাৰম্ভণি কৰিলে চতুৰ্দশ বাৰ্ষিক চান্দুবী মহোৎসৱৰ। আৰু এই নৱবৰ্ষৰ প্ৰথম দিনটোতে আমি প্ৰত্যেক বছৰৰ দৰে এইবছৰ আমাৰ এইবাৰো চান্দুবী উৎসৱ আয়োজন কৰা হৈছে। আমি এইবাৰৰ এইটো 14 আমাৰ চান্দুবী উৎসৱ। প্ৰত্যেক বছৰে লাখ লাখ পৰ্যটক ইয়াতে আহে আৰু তেওঁলোকে আহি পেলাই আনন্দ ফূৰ্তি পায়, কিয়নো আমাৰ ইয়াতে চান্দুবী উৎসৱত আমাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ যিবিলাক সাজপাৰ, যিবিলাক খাদ্য সম্ভাৰ আৰু বিভিন্ন যিবিলাক আহিলা থাকে সেইবিলাকৰ ইয়াতে প্ৰদৰ্শন কৰা হয়। মহোৎসৱৰ প্ৰথমটো দিনতেই চান্দুবীৰ বাকৰিত সমাগম ঘটিল বহু লোকৰ। গাহৰি পোৰা, কেঁকুৰা পোৰা, মাছ পোৰা আদিকে ধৰি বিভিন্ন জনজাতীয় খাদ্য সম্ভাৰৰ লগতে সমাহাৰ ঘটিল বিবিধ জনজাতীয় সংস্কৃতিৰ। ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ঐতিহ্যময় চান্দুবীৰ বাকৰিত আজিৰে পৰা আৰম্ভণি হ'ল চান্দুবী মহোৎসৱৰ। ৰাভা জনজাতীয় কৃষ্টি সমাহাৰেৰে উজ্বলি উঠিল চান্দুবীৰ বাকৰি। চান্দুবীৰ বাকৰিত বিগত 13 বছৰ ধৰি এনেদৰেই উদযাপিত হৈ আহিছে চান্দুবী মহোৎসৱ। সোমবাৰে স্থানীয় বিধায়ক হেমাংগ ঠাকুৰীয়াই শুভাৰম্ভণি কৰিলে চতুৰ্দশ বাৰ্ষিক চান্দুবী মহোৎসৱৰ। আৰু এই নৱবৰ্ষৰ প্ৰথম দিনটোতে আমি প্ৰত্যেক বছৰৰ দৰে এইবছৰ আমাৰ এইবাৰো চান্দুবী উৎসৱ আয়োজন কৰা হৈছে। আমি এইবাৰৰ এইটো 14 আমাৰ চান্দুবী উৎসৱ। প্ৰত্যেক বছৰে লাখ লাখ পৰ্যটক ইয়াতে আহে আৰু তেওঁলোকে আহি পেলাই আনন্দ ফূৰ্তি পায়, কিয়নো আমাৰ ইয়াতে চান্দুবী উৎসৱত আমাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ যিবিলাক সাজপাৰ, যিবিলাক খাদ্য সম্ভাৰ আৰু বিভিন্ন যিবিলাক আহিলা থাকে সেইবিলাকৰ ইয়াতে প্ৰদৰ্শন কৰা হয়। মহোৎসৱৰ প্ৰথমটো দিনতেই চান্দুবীৰ বাকৰিত সমাগম ঘটিল বহু লোকৰ। গাহৰি পোৰা, কেঁকুৰা পোৰা, মাছ পোৰা আদিকে ধৰি বিভিন্ন জনজাতীয় খাদ্য সম্ভাৰৰ লগতে সমাহাৰ ঘটিল বিবিধ জনজাতীয় সংস্কৃতিৰ। ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।